আজি অসম আৰক্ষীৰ কাৰণে এটা ঐতিহ্যপূৰ্ণ দিন আজি আমাৰ অসম আৰক্ষী দিবস প্ৰথম অক্টোবৰ 1951 চনৰ আজিৰ দিনটোতে প্ৰথমজন ভাৰতীয় পুলিচ বিষয়াই অসম আৰক্ষীৰ লিডাৰশ্বিপ ৰোলটো লৈছিলে আজিৰ দিনটোতে মানে অসম আৰক্ষীৰ মুৰব্বী হিচাপে দায়িত্ব গ্ৰহণ কৰিছিলে গতিকে এই দিনটোৰ লগত সংগতি ৰাখি অসম আৰক্ষী দিৱস আমি পালন কৰোঁ আৰু এই দিনটোৰ লগত সংগতি ৰাখিয়ে আমাৰ কণ্ঠশিল্পী ময়ূৰী দত্ত আৰু তেওঁৰ টীমে এটা সুন্দৰ গীত আৰু লগতে এটা ভিডিঅ' সংকলন কৰিছে আৰু এই গীতটিৰ ভিডিঅ' সংকলনটি আজি অসম আৰক্ষী দিৱসৰ লগত সংগতি ৰাখি মুক্তি দিছে গতিকে মই ইয়াত উপস্থিত থাকি আৰু এই গীতটিৰ মুক্তিৰ সময়ত জড়িত থাকি আনন্দিত হৈছোঁ এইকাৰণেই যে অসম আৰক্ষীৰ ঐতিহ্যপূৰ্ণ দিনটোৰ লগত সংগতি ৰাখি তেওঁলোকে গীতটো বনাইছে আৰু গীতটোৰ মেইন কেৰেক্টাৰ আৰক্ষী বিষয়াই আৰু আৰক্ষী বিষয়াৰ এটা মনস্তাত্ত্বিক দিশৰ লগত জড়িত কৰি গীতৰ কথাখিনি লিখিছে গতিকে মই ময়ূৰী দত্ত আৰু তেওঁৰ সকলো টীম মেম্বাৰলৈ শুভেচ্ছা জনালোঁ আৰু আশা ৰাখিছোঁ যাতে ৰাইজে এই গীতটি খুব ভালদৰে গ্ৰহণ কৰে আজি 1 অক্টোবৰ আজি বিশেষ দিন আমাৰ অসমবাসীৰ কাৰণে আজি অসম আৰক্ষী দিৱস গতিকে সেই অসম আৰক্ষী দিৱসৰ লগত সংগতি ৰাখি আমি কেৱল ময়ে নহয় আমাৰ লগত যথেষ্ট টীম মেম্বাৰ্ছ আছে গোটেইখিনিয়ে পৰিকল্পনা কৰি ভাবিলোঁ যিহেতু আমি ঘৰৰ পৰা ওলাই যাওঁতেই আমি ভয় লাগে আমাৰ মানে ক'ৰবাত কিবা হৈ যায় নেকি তেনেকুৱা ধৰণৰ ভয় কিন্তু সদায় আমাক আৰক্ষীয়ে আইনে সহায় কৰি গৈছে গৈ থাকিব আগৰ পৰা কৰি আহিছে গতিকে ভাবিলোঁ যে এই শুভ দিনটোত যিহেতু অসম পুলিচৰ হৈ কি কৰিব পাৰোঁ গতিকে আমি চিন্তা চৰ্চা কৰি ভাবিলোঁ যে আজি এটি গীতেই যিহেতু গান গাই ভাল পাওঁ গীত এটি কৰাৰ এক চমু প্ৰয়াস ৰিমঝিম নামৰ এটি গীত খুব ধুনীয়াকৈ অজয় বৰুৱা তেখেতেও আচলতে আৰক্ষীৰ লগত জড়িত আৰক্ষী বিষয়াই হয় তেখেতে গীতটো লিখিছে খুব সুন্দৰভাৱে তৰুণ তন্ময় তেখেতে সুৰ লগতে সংগীত পৰিকল্পনা কৰিছে সোণাল হাজৰিকাই ডাইৰেকশ্যন কৰিছে আৰু আমাৰ সকলোৱে মৰমৰ সকলোৱে জনপ্ৰিয় অভিনেতা লগতে শৰীৰ চৰ্চাৰবিদ ভাস্কৰ তামুলিদা তেখেতে অভিনয় কৰিছে গতিকে বহুত বহুত ধন্যবাদ জনাইছোঁ সকলোৱে সহযোগ কৰিছে এই গীতটোত আৰু আমাৰ ফালৰ পৰা আজি যিহেতু বিশেষ দিন অসম আৰক্ষী দিৱস আৰু সেই দিৱসৰ লগত সংগতি ৰাখি তেওঁলোকলৈ এটি চমু প্ৰয়াস এটি উপহাৰ হিচাপে নাজানো কি কৰিব পাৰিছোঁ ভুল ত্ৰুটিবোৰ সকলো ৰাইজে দেখুৱাই দিব আঙুলিয়াই দিব আৰু আশা ৰাখিছোঁ এই গীতটোৱে আজি আমাৰ শ্ৰোতা দৰ্শক ৰাইজক অলপ হ'লেও চাগে তেওঁলোকৰ মনটো জয় কৰিব লগতে আমাৰ অসমৰ সমূহ আৰক্ষী বিষয়ালৈ আজি বিশেষ দিনটোত অসম আৰক্ষী দিৱসৰ বিশেষ দিনটোত এই গীতেৰে আমাৰ ফালৰ পৰা অভিনন্দন জনালোঁ।